তুমি ভুল আছিলা দেউতা। এইজন মোৰ ল'ৰা, তাক মই সংস্কাৰ দিছোঁ। এই বুলি এসময়ত তুমি গৌৰৱ কৰা সেই ল'ৰাজন মই নহয় অ' দেউতা। মই এতিয়া কঠোৰ হ'লোঁ। মোৰ কোনো বিবেক নাই। মই এতিয়া এক অনুভূতিবিহীন প্ৰাণী অ' দেউতা। গধূলি বাছ ষ্টেণ্ডত বহি অযথা কথাৰ আড্ডা মৰা, চিগাৰেট ফুকিবলৈ ভয় যদিও কৰোঁ, লগৰজনে খাই উৰুৱাই দিয়া ধোঁৱাখিনি সমানেই হজম কৰোঁ। ভাল উপদেশ দিয়া মানুহজনক বেছি গান্ধীগিৰি কৰা বুলি খুবেই ঠাট্টা কৰোঁ। কথাৰ প্ৰতি খং, কামত অৱহেলা আদিবোৰ আজিকালি মোৰ খুবেই প্ৰিয়। তোমাৰ আদৰ্শক হত্যা কৰিবলৈও এতিয়া মোৰ হাত নকঁপে অ' দেউতা। বিশাল আকাশক ভাল পাই তুমি জীৱন যুদ্ধত চুঁচৰি চুঁচৰি গৈও কোনোদিনেই তোমাৰ বিবেকক হত্যা কৰা নাছিলা। বিহুৱে সংক্ৰান্তিয়ে পৰিয়ালক একোযোৰকৈ কাপোৰ দিবলৈ যদিও অসমৰ্থ আছিলা, মনৰ মৰমকণ কিন্তু বাৰুকৈয়ে বিলাই দিছিলা। পৰিৱৰ্তনকামী যান্ত্ৰিক যুগৰ সৈতে তুমি ফেৰ মাৰিব পৰা নাছিলা। তথাপিও সেই ওখ প্ৰাচীৰ নেওচি আমাক পিছৰ চিটত সুৰক্ষিত কৰি জীৱন গাড়ীৰ ষ্টিয়াৰিংডাল তুমিয়েই সাৱটি লৈছিলা। যদিও তুমি অষ্টম শ্ৰেণীহে উত্তীৰ্ণ আছিলা, আমাক সদায়েই উচ্চ শিক্ষাৰ বাবে প্ৰেৰণা দিছিলা। মানুহক ভাল পাবলৈ শিকাইছিলা। সমাজৰ বাবে নিস্বাৰ্থ ত্যাগ কৰিবলৈ শিকাইছিলা। আজি তোমাৰ অবিহনে মই খুবেই অকলশৰীয়া অ' দেউতা। আজি মোক পথ দেখুৱাই দিয়া মানুহৰ অভাৱ। আজি তোমাৰ অনুপস্থিতিৰ এই সন্ধিক্ষণত পৃথিৱীখন যে কিমান নিষ্ঠুৰ, জীৱন যুদ্ধ যে কিমান কঠোৰ, তাক উপলব্ধি কৰিছোঁ অকৃতজ্ঞকাৰীৰ সেই নিৰ্মম অত্যাচাৰ। মানুহেই মানুহৰ তেজ শুপি খোৱা সেই ভয়ংকৰ ষড়যন্ত্ৰবোৰ। তোমাৰ অবৰ্তমানত সেই জীৱন গাড়ীৰ ষ্টিয়াৰিংডাল মোৰ নিয়ন্ত্ৰণত নাই অ' দেউতা। মই নষ্ট হ'বলৈ লৈছোঁ। সমাজৰ বিৰূপ কাৰ্যকলাপবোৰে মোক তেনেই আকৰ্ষিত কৰে। ধ্বংসৰ গৰাহত এখন ভৰিৰে থিয় দি আনকো ঠেলি দিবলৈ কুণ্ঠাবোধ নকৰা হৈছোঁ। সেই যে আগতে তুমি মোক লৈ বৰকৈ গৌৰৱ কৰিছিলা, সেই ল'ৰাজন মই নহয় অ' দেউতা। মই এতিয়া নষ্ট পৃথিৱীখনত খলনায়কৰ চৰিত্ৰ ৰূপায়ণ কৰা এজন দুৰ্ভগীয়া অভিনেতা। তুমি উপহাৰ দিয়া সেই ডায়েৰীখনৰ উকা পৃষ্ঠাবোৰ আজিকালি উকা হৈয়ে থাকে অ' দেউতা। লিখিবলৈ অক্ষম, সকলো থাকিও মই আজি পংগু। তুমি ভুল আছিলা দেউতা যে তোমাৰ সংস্কাৰবোৰক মই আগুৱাই নিম। মই অক্ষম। জীৱনৰ অচিন বাটত ঠেৰেক বেৰেককৈ খোজকাঢ়ি থকা মাত্ৰ এজন নষ্ট পথিক মই। পাৰা যদি মোক ক্ষমা কৰি দিবা অ' দেউতা। ক্ষমা কৰি দিবা।